day, late at night, not okay. All I want, and I pray, all I need are some better days. Looking in the mirror, so foggy, but I've never seen clearer. I don't really think anyone can save me, and honestly I'm not really sure I want saving. I like to be my own worst enemy. There's no risk if you don't try at anything, so I'ma just keep buying everything. See you in the next life, hope to be a better me. I don't think that my head's on straight, gotta flip it and grip it and go and get an x-ray. What's wrong with me? I just feel weight pushing on my chest and it squeezes till I suffocate. Better change my mindset, meditate. It's pretty cool that I'm alive and have better days. I could walk, see, hear, I should celebrate. Think I could change my mind, maybe elevate. নমস্কাৰ, মই মিৰাজ হুছেইন। আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু ভালে থাকক তাৰে কামনাৰে ব'লক আগবাঢ়ো। আজি আমি গৈ আছোঁ শিৱসাগৰ চৰাইদেউৰ থকা যি ৱাটাৰফল। বহু লোক গৈছে, ভাবিলোঁ আমিও যাওঁ আৰু লগত মই আছোঁ আৰু এইফালে আছে লগত আজিও বান্দিদা, যি আগৰ ভিডিঅ'ত আপোনালোকক দেখাইছোঁ এজন বান্দিদা। আমি দুইজনে যাম এতিয়া চৰাইদেউ ৱাটাৰফলটোলৈ। বাকী থুলমূলকৈ অকণমান আপোনালোকক কৈ দিওঁ। প্ৰথম আপোনালোকে ইয়াৰ পৰা চৰাইদেউ মৈদাম পাব। চৰাইদেউ মৈদামৰ পৰা আৰু অলপ আগলৈ গৈ পাব মথুৰাপুৰ মথুৰাপুৰৰ পৰা তাৰপৰা পাব চাপৰাইৰ আগলৈ গৈ বাকী থুলমূলকৈ অলপ দেখাই আছোঁ। বাকী ৰাস্তাটোতো ভালদৰে নাজানো, বাকীখিনি এতিয়া ব'লক যাওঁ। Take me back to an age when the world felt small. Way back before we blew it all. Too many things going on, I can't keep track. আপোনালোকক ষ্টাৰ্টিং পইণ্ট যিটো ৰাস্তাটো অকণমান দেখাই দিওঁ। আপোনালোকে যদি শিৱসাগৰ ফালৰ পৰা আহে তেতিয়াহ'লে এইডোখৰ আহি পাবহি চপৰাই চাহ বাগিচা। বাকী থুলমূলকৈ দেখাইছোঁ এৰিয়াটো। আপোনালোকে যদি গুগল মেপত যদি মাৰে আপোনালোকে এৰিয়াটো, গুগল মেপত মই আপোনালোকক দেখাইছোঁ। ইয়াৰ পৰা ৰাস্তাটো এইটো ৰাস্তা দেখাই আছে। এই ৰাস্তাটোৰে এনেকৈ আগলৈ যাব লাগিব দেখাই আছে, কিন্তু ওচৰৰে ইয়াৰ কেইজনমানক সুধিলোঁ যে এই ৰাস্তাটোৰে নহয়। গুগল মেপতে ইয়াৰ পৰা অকণমান আগত মই আপোনালোকক দেখাইছোঁ, স্ক্ৰীণতো দি দিছোঁ। মানে আগলৈ গৈ বজাৰ এখন আছে, সেই বজাৰৰ পৰা ৰাইট চাইডে আপোনালোকে যাব লাগিব। আকৌ গৈ অলপ আগৰ পৰা গৈ এইটো ৰাস্তাতে লাগিব তাৰমানে। খালি ইয়াৰ পৰা মানে ৰাস্তাটো বহুত বেয়া, কিন্তু গুগল মেপত এই বেয়া ৰাস্তাটোকে দেখাই আছে। সেইবাবে ভাবিলোঁ আপোনালোকক ষ্টাৰ্টিং ভালকৈ পইণ্টটো আপোনালোকক দেখাই দিওঁ ৰাস্তাডোখৰ। বাকী ইয়াৰ পৰা নোসোমাই অলপ আগলৈ যাব লাগিব, বজাৰ এখন আছে, বজাৰৰ পৰা ৰাইট চাইডে যাব লাগিব। আপোনালোকক যিডোখৰ দেখালোঁ সেইটো তিনিআলিৰ পৰা বেছি নহয়, অকণমান আগবাঢ়ি আহিয়ে আপোনালোকে ইয়াত আকৌ তিনিআলি এটা পাব। ইয়াত লিখাই আছে চফৰাই টি ষ্টেট, বৰ্ড এখন লাগি আছে। I can feel the blood creeping up from the heathens. Got will, got fight, got pride, got reason. If they wanna go eat, then you know I'm gon' feed them. If you're coming for me, hope you're ready for a demon. I got eyes in the back of my head, I'm seeing. Take me for granted and you know I'm leaving. I'ma take what's mine with the webs I'm weaving. I could take this. আগত যিডোখৰ দেখালোঁ তাৰপৰা অকণমান আগবাঢ়ি আহিব। আগবাঢ়ি আহি ইয়াতে এইটো স্কুল হয়, স্কুলটো পাব। স্কুলৰ পৰা অকণমান আগলৈ আহিয়ে এখন বজাৰ, এই বজাৰটোৰ ফালৰ পৰাই এইটো ৰাইট চাইডে যিটো ৰাস্তা বাগানৰ মাজলৈ সোমাই গৈছে, এনেকৈ চিধা আগলৈকে যাব লাগিব। বজাৰ হৈছে অভয়াপুৰ বজাৰ। I can feel the blood creeping up from the heathens. Got will, got fight, got pride, got reason. If they wanna go eat, then you know I'm gon' feed them. If you're coming for me, hope you're ready for a demon. I got eyes in the back of my head, I'm seeing. Take me for granted and you know I'm leaving. I'ma take what's mine with the webs I'm weaving. I could take this crowd from seeing to believing. Got a taste for blood and my tongue keeps bleeding from the words I spit. So sharp, so freezing, so cold. Behold, frostbite they feeling. I could tear you apart or I could go heal them. Don't believe in fate, don't believe in ceilings. আপোনালোকে ইয়ালৈকে অহাৰ পিছত এইখিনিতে বাইক গাড়ী ৰখাই থৈ যাব লাগিব, কাৰণ ইয়াৰ পৰা ৰাস্তা বন্ধ হৈ আছে। আগত মানে কিবা ৰাস্তাৰ কাম চলি আছে সেইবাবে। আৰু বাকী ইয়াত দেখিছোঁ বহুকেইখন বাইক ৰখাই থৈছে, তাৰমানে ভিতৰত আৰু বহুকেইজন আছে, মানে গৈছে তালৈকে। বাকী এতিয়া আমি গৈ আছোঁ। এইখন জুৰি আপোনালোকে পাৰ হ'ব লাগিব খোজকাঢ়ি। পাৰ হৈ ইয়াৰ পৰা এনেকৈ সেই আগলৈকে যাব লাগিব। এইডোখৰ জেগাডোখৰ কি বুলি কয় দাদা? জেগাটোৰ নামটো কি? এইডোখৰ 5 নম্বৰ আৰু সেই আগলৈ চাহেবখানা। ঠিক আছে,
এইডোখৰ জেগাৰ নাম বোলে 5 নম্বৰ মানে বাগানৰ ভিতৰ এৰিয়া চাইড ইয়াত সেইবাবে বাগান এৰিয়াবিলাকত মানে চাইড হিচাপে নাম থাকে 5 নম্বৰ চাইড 4 নম্বৰ চাইড তেনেকৈ নামবিলাক থাকে আৰু বাকী ইয়াৰ পৰা সেই আগলৈ গৈ বোলে সেইডোখৰ এৰিয়াৰ নাম হৈছে চাহেবখানা বাকী আহি থাকোঁতে ইফালৰ পৰা তেওঁলোকে ঘূৰি আহিছে কেইজনমান তেওঁলোকক অকণমান দেখাই দিছোঁ লগত আপোনালোকক চিনাকিও কৰি দিওঁ আপোনালোকৰ নাম ভাস্কৰ আৰু আপোনালোকৰ ক'ৰ পৰা আহিছে আপোনালোক মৰাণ বাকী কেনেকুৱা পালে ভালে লাগিলে যিমানটো ভাল হৈছিলে ইমানটো নহয় এতিয়া পানী অলপ কম আচ্ছা মানে যিমানটো ভাবিছিলে তেনেকুৱা ধৰণৰ নহয় আচ্ছা ঠিক আছে গৈ চাওক আপোনালোকে ঠিক আছে দিয়ক আমিও যাওঁ অকণমান চাই আহোঁ বাকী তেওঁলোকে ক'লে যে যিমানটো ধৰণৰ ভাবিছিলে সেই তেনেকুৱা ধৰণৰ নহয় তাকতো নাজানো এতিয়া কেনেকুৱা কি তেওঁলোকেতো কৈছে ইমান এটা ভাল লগা নাই বাকী এতিয়া আমিও যাওঁ গৈ মেলি চাই লওঁ বাকীখিনি ভালকৈ আপোনালোকক দেখাম demon, I got eyes in the back of my head, I'm seeing. Take me for granted and you know I'm leaving. I'ma take what's mine with the webs I'm weaving. I could take this crowd from seeing to believing. Got a taste for বাকী এইটো এৰিয়াত আহি দুজনমানক লগ পালোঁ ভাবিলোঁ অকণমান আপোনালোককো দেখাই দিওঁ প্ৰথম এইজন নামটো অলপ জনাই দিয়ক হয় এইজনক অকণমান দেখালোঁ আৰু দুজনমান আছে কেনেকুৱা পালে বাকী ইয়ালৈ আহি ঠিকে আছে হয় বাকী এনে যিমানটো ভাবিছিলে মানে যেনেকুৱা ধৰণৰ হ'ব ৱাটাৰফল বুলি তেনেকুৱা ৱাটাৰফল বুলি নাই ইয়াত অকণমান ঝৰ্ণা মানে পানী আহে আৰু পানী আহে আৰু ইমান হেৰি নহয় বাকী আৰু এজন আছে শিৱসাগৰ দৰবাৰ ফিল্ডৰ ওচৰৰে নামটো অলপ জনাই দিবা নামুল আলি বাকী কেনেকুৱা পালা ইয়াত আহি বঢ়িয়া ঠিক ঠিক আছে বাকী দুজনমানক অকণমান দেখালোঁ এৰিয়াটো ইমানো বেয়া নহয় থুলমূলকৈ আপোনালোকে আহি মেলি চাব পাৰিব আৰু গা ধুব পাৰিব বাকী আৰু এজন আছে সেইজনক থুলমূলকৈ অকণমান দেখাই দিওঁ আৰু চিনাকিও কৰি দিওঁ সেইজন বাকী আপোনাৰ নামটো জনাই দিবা তোমাৰ মোৰ নামটো ডিকু ঘৰ শিৱসাগৰতে শিৱসাগৰ নাজিৰাৰ পৰা আহিছে লগতে আপোনালোকৰ বাবে আৰু এটা কথা কওঁ যে এইডোখৰ এৰিয়াত যিসকলে গা ধুবলৈ আহিব আপোনালোকে অকণমান সাৱধান হ'ব কাৰণ ক'ব লাগিব কিছু ব্যক্তিৰ বাবে অভদ্ৰ ব্যক্তি বুলিয়ে ক'ব লাগিব যিসকলৰ জ্ঞানে দুখী নাপায় ইমানটোলৈকে ইয়াত গা ধুবলৈ বহু লোক আহে কিন্তু তেওঁলোকে তথাপিও ইয়াত বিয়েৰ চিয়েৰ খাই মেলি বিয়েৰৰ যি চিচাৰ বটল সেই বটলসমূহ এই পানীৰ মাজতে ভাঙি দিছে আপোনালোকলৈ মোৰ আকৌ এবাৰ অনুৰোধ থাকিলে এনেকুৱা ধৰণৰ মাথা নাইকিয়া কাম এনেকুৱা জেগাত আহি নকৰিব চিচাৰ বটল চটল ইয়াত নাভাঙিব আপোনালোকে আহিছে খাবলৈ মন গৈছে খাওক বটলবিলাক অন্য ঠাইত নি পেলাব এইদৰে বাগানৰ মাজে মাজে আহি আছোঁ আৰু বাকী ইয়াৰ পৰা অকণমান দূৰ গ'লে পাই যাম যিটো ৱাটাৰফল বাকী ল'ৰা কেইজনমানক আপোনালোকক দেখালোঁ যে চাইকেল লৈ তেওঁলোকে আহিছে আহি ইয়াত গা চা ধুলে বাকী অকণমান ইমান পিছল আহি পাই গ'লোঁ যিটো ঝৰ্ণা একচুৱেলি মই আগতো কিছু ভিডিঅ' দেখিছোঁ এইডোখৰ এৰিয়া সেইটো ৱাটাৰফল বুলি একচুৱেলি এইটো ৱাটাৰফল নহয় এইটো এনেই আৰু বাগানৰ পৰা পানী অলপ পৰি আছে শিলগুটিৰ মাজে মাজে সেয়াই বাকী ইয়াত ৱাটাৰফল বুলি ক'বলৈ বা আপোনালোকে যদি ভাবে যে একদম ৱাটাৰফলেই চাবলৈ আহিম তেতিয়াহ'লে ইয়ালৈ আহি একদম বাকৱাচ পাব কাৰণ ইয়াত তেনেকুৱা ধৰণৰ কোনো ৱাটাৰফল নাই বাকী ইয়াৰ আগতো যিটো দেখালোঁ তাত আহি মেলি থুলমূলকৈ গা ধুব পাৰিব আৰু বাকী ইয়াতো এই অকণ পানী পৰিছে এতিয়া ইমান বৰষুণৰ বতৰ যদিও তথাপিও পানী নাই তেতিয়াহ'লে আৰু বেলেগ টাইমতনো কি পানী থাকিব তথাপিও আপোনালোকে যদি ভাবে আহিম বুলি আপোনালোকে আহিব পাৰে আহি ইয়াত থুলমূলকৈ অলপ পানী পৰে আৰু এইখিনিতে যদি গা ধুম বুলি ভাবে গা ধুব পাৰিব যিটো ঝৰ্ণাটো ইয়াৰ পৰা পানীটো একদম কমকৈ আহে
এতিয়া ভাবিলোঁ যে সেই ওপৰতে যদি অলপ ব্লক কৰি দিব পৰা যায় তেতিয়াহ'লে পানীটো কিজানি অকণমান স্পীড হ'ব। I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so descriptive like an adjective. I got a vendetta against people who patented being negative. এতিয়া ওপৰ চাইডে অকণমান খুলি দিলোঁ, বাকী অলপ শিলগুটি চিলগুটি দি মেলি এতিয়া দেখিছে আপোনালোকে আগতকৈ অকণমান বাঢ়িছে। বাকী ৱাটাৰফল বুলি ক'বলৈ গ'লেতো তেনেকুৱা ধৰণৰ ৱাটাৰফল একো নাই, যিমানখিনি পাৰিলোঁ আৰু থুলমূলকৈ অকণমান কৰি দিলোঁ। এতিয়া পানী অকণমান আগতকৈ অলপ হ'লেও বাঢ়িছে। এতিয়া নেক্সট যিমানখিনি ইয়াত গা চা ধুলোঁ, অলপ সময় কটালোঁ, বাকী ইমানো বেয়া নহয় আৰু ইমান ভালো নহয়। বাকী এতিয়া ইয়াৰ পৰা আগবাঢ়ি যাওঁ। এইটো যিটো ঝৰ্ণা য'লৈ গ'লোঁ আপোনালোকক যি দেখালোঁ, এইটো এটা যি ইয়াত আছে পানী যি বৈ আহিছে ঝৰ্ণাটো, এইটো ফালৰ পৰা এনেকৈ এইটো ৰাস্তা গৈছে আগলৈ, এনেকৈ চিধা আগলৈ গৈ থাকিব লাগিব। তাত গ'লে এইটো আপোনালোকে পাই যাব। বাকী দেখিছে আজি মানে বহুত ভিৰ আছে, বহু লোক আহিছে ইয়ালৈ। আৰু প্ৰত্যেকৰে কথা এটাই, মানে বেলেগে আগতে বহুতে ভিডিঅ' বনালে, তো সেই ভিডিঅ'সমূহত তেওঁলোকে চাই মেলি ভাবিলে যে বহুত ভাল হ'ব, কিন্তু তেনেকুৱা ধৰণৰ ইমান ভাল নহয়। বাকী 4জনমান আছে বহু সময় ধৰি ইয়াত, তেওঁলোকৰ কেনেকুৱা পালা? ক'ৰ আহিলা? আমাৰ শিৱসাগৰ টাউনৰে। ক'ত? আমাৰ বাহুপতি। ঠিক আছে, আহিলোঁ। মোৰ চেনেলটো চাব ভাল লাগিলে, ৰেকিব ব্লগছ বুলি আছে, ৰেকিব ব্লগ নিজৰ বুলি মোকো অকণ আগবাঢ়িবলৈ দিব। ঠিক আছে দিয়া, বাই বাই গাইজ, বাই। এতিয়া এইখিনি দেখাইছোঁ আপোনালোকক। আৰু তাৰ লগতে লেফ্ট ছাইডে কিছু লোকে গা ধুই আছে, সেইডোখৰ এৰিয়াটোনো কেনেকুৱা সেইডোখৰো অলপ আপোনালোকক দেখাই দিওঁ। I can feel the blood creeping up from the heathens. Got will, got fight, got pride, got reason. If they wanna go. কেইজনমানক ইয়াত লগ পালেও ভাল লাগিলে। তোমালোকে ক'ৰ হয়? আমি লাকুৱা লাকুৱা। আচ্ছা, চলাপথাৰ লাকুৱা। Let's go. Yo, I'm like an addict, do I gotta have it. I ain't even playing, got a really bad habit. If it moves, gotta grab it. Fuse like a magnet, lose, won't have it till I'm doomed in a casket. I ain't playing, got a weird mind. If you work 8 hours, I'ma work 9. If the shit tastes sour, you should take. এইখিনি এৰিয়াৰ একেবাৰে ওচৰে পাজৰে 3টা প্লেচ আছে, আপোনালোকক 3টা ভালদৰে দেখালোঁ। আৰু মোৰ ফালৰ পৰাও মই আপোনালোকক ক'ম যে আপোনালোকেও যদি আহে, গা ধুম বুলি যদি ভাবে, তেতিয়াহ'লে এনেকৈ আহি এইডোখৰ যিটো প্লেচ আপোনালোকক দেখালোঁ, ইয়াতে আহি যাব। ইয়াত পানী অলপ বেছি আছে, ইয়াতে অলপ ভাল পাব। বাকী সেই দুটা এৰিয়াত ইমান পানী নাই। বাকী এৰিয়াটো ভালদৰে আপোনালোকক দেখালোঁ, আশা কৰিলোঁ আপোনালোকে ভাল পালে। আৰু আপোনালোকে যিসকলে ভাবি আছে আহিম বুলি, সেইসকলেও আহিব পাৰিব। ইমান এটা বেয়া নহয়, থুলমূলকৈ আছে আৰু। কিন্তু আপোনালোকে যিমানটোৱে এক্সপেক্ট কৰিব যে একদম ধামাকা, সেই তেনেকুৱা ধামাকা একো নাই, থুলমূলকৈ আছে। আহি ধুনীয়াকৈ গা ধুব পাৰিব আৰু সময়টো অতিবাহিত কৰিব পাৰিব লগৰৰ লগত। ইয়াতে স্থানীয় ব্যক্তি এজন পাইছোঁ, এজনক অলপ আপোনালোকক চিনাকি কৰি দিছোঁ। আপোনাৰ নাম কি দাদা? দৌৰপ। হয়, আৰু আমি যে এতিয়া আহিলোঁ যিটো ৱাটাৰফল, দাদা এই ৱাটাৰফলটো অকণমান আগতে আছে, এইটো নামটো কি বুলি কয়? চাহেবখানা। এই সোঁফালে যিটো আছে এইটো নুনমাটি জৰা, নুনমাটি জৰা সোঁফালে থকাটো, আৰু চিধা যিটো আছে সেইটো চাহেবখানা। আৰু চিধাৰ লগতে বাওঁফালে এটা আছে নহয়, সেইটোৱে চাহেবখানা। আৰু সেই দুটা মানে চাহেবখানা। আচ্ছা, সেই দুটাক কয় চাহেবখানা, আৰু এই ৰাইট চাইডে যিটো আছে সেইটোক কয় নুনমাটি জৰা। ঠিক আছে দাদা, ধন্যবাদ। আপোনালোকক অকণমান নামটো কৈ দিলোঁ, মানে যি নামটো মই জনা নাছিলোঁ বৰ্তমানলৈকে। এনে চাহেবখানা বুলি জানো, কিন্তু এইডোখৰ যে নুনমাটি জৰা বুলি যিডোখৰ, সেইডোখৰ গম পোৱা নাছিলোঁ। সেইবাবে স্থানীয় ব্যক্তি এজনৰ লগতে কথা পাতি আপোনালোকক নামটো জনাই দিলোঁ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, আৰু অতি সোনকালে মই অন্য এক ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ।